মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজিৰ এই ভিডিঅ'টোত ক্লাছ ছেভেন মেথমেটিক্সৰ অনুশীলনী 2.2ৰ কুৱেশ্যন নম্বৰ 1ৰ পৰা আজিৰ এই ভিডিঅ'টোত সমাধান কৰি দিবলৈ চেষ্টা কৰিম। ইয়াৰ আগত মই তোমালোকক অনুশীলনী 2.1ৰ গোটেইকেইটা সমাধান কৰি দিছোঁ। ডেছক্ৰিপশ্যনত লিংকবিলাক দিয়া আছে, যদিহে তোমালোকে চোৱা নাই চাই ল'বা। যদিহে তোমালোকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষতে থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাব। এক নম্বৰটো কি দিছে চোৱা, প্ৰতিক্ৰম নিৰ্ণয় কৰা। এই নম্বৰটো দিছে 6, বি নম্বৰ দিছে 1/2। এইবিলাকৰ কি কৈছে আমাক, প্ৰতিক্ৰম নিৰ্ণয় কৰিবলৈ কৈছে। এতিয়া প্ৰতিক্ৰম নিৰ্ণয় কৰা, প্ৰতিক্ৰম মানেনো কি প্ৰথমতে জানিব লাগিব। গতিকে জানিবলৈ তোমালোকে কি কৰিব লাগিব, পৃষ্ঠা নম্বৰ তোমালোকে 29 উলিয়াই ল'বা। 29ত দিয়া আছে চোৱা যে দুটা সংখ্যাৰ পূৰণফল এক হ'লে এটা কাণটোৰ প্ৰতিক্ৰম বোলে। প্ৰতিক্ৰম বুলি কেতিয়া কৰা হয়, আমাক কি কৈছিল প্ৰশ্নটোত, প্ৰতিক্ৰম নিৰ্ণয় কৰিবলৈ দিছিল যেতিয়া দুটা সংখ্যাৰ পূৰণফল, দুটা সংখ্যাক যেতিয়া আমি পূৰণ কৰিম, সেই পূৰণফলটো যেতিয়া 1 হয় তেতিয়া এটা কাণটোৰ কি বুলি কোৱা হয়, প্ৰতিক্ৰম বুলি কোৱা হয়। যেনে তোমালোকে চোৱা গণিতৰ ভাষাত 9, 9টোৰ তলত কি আছে, একেটাত আছে, একেটা থকা বুলি ধৰি ল'ব লাগিব বা একেটা থাকেই। গতিকে 9ৰ প্ৰতিক্ৰম কি হ'ব, 1/9, 1/9 মানে এইটো ওলোটাই দিলে হ'ল প্ৰতিক্ৰম বা তোমালোকৰ গুণাত্মক বিপৰীত বুলিও দিয়া থাকিব পাৰে, তোমালোকে মনত ৰাখিবা। গতিকে এই লাইনটো তোমালোকে মনত ৰাখিবা, ৰাখিলে তোমালোকে অলপমান অংকবিলাক কৰোঁতে সহজ পাবা। পৃষ্ঠা নম্বৰ 29ত এই লাইনটো দিয়া আছে। এতিয়া আমি 6ৰ প্ৰতিক্ৰম কেনেদৰে উলিয়াম, এনেকুৱা এটা সংখ্যাৰে পূৰণ কৰিব লাগিব 6ৰ, যিটো সংখ্যাৰে পূৰণ কৰিলে পূৰণফলটো 1 পোৱা যাব। এতিয়া এনেদৰে লিখিবা, এই নম্বৰটো দিছিলে 6, 6ৰ প্ৰতিক্ৰম হ'ব কিমান, 1/6, কাৰণ 6ৰ তলত কি আছে, 1 এটা আছে, গতিকে এইটো ওলোটাই দিয়া। ওলোটাই দিলে কি হ'ব, 1/6, বা 6ৰ প্ৰতিক্ৰম 1/6 আমি কিহৰ কাৰণে লিখিব পাৰোঁ, কাৰণ 6 × 1/6, 6 কটা গ'লে কিমান থাকিব, 1 থাকিব। এনেদৰে তোমালোকে কৰিব পাৰা, বা তলত এটা 1 আছে বুলি তোমালোকে ধৰি ল'ব লাগিব, বা 1 এটা থাকে গণিতৰ ভাষাত, গতিকে এইটো ওলোটাই দিয়া। ওলোটাই দিলে কি হ'ব, তলত থকা 1টো ওপৰলৈ যাব আৰু 6টো তললৈ যাব, 1/6 হ'ব। বি নম্বৰটো কি দিছিলে চোৱা, 1/2 দিছে, 1/2। এনেদৰে লিখিবা যে ৱাই 1/2ৰ প্ৰতিক্ৰম হ'ব কিমান, 2/1, ওলোটাই দিয়া, 2/1, 1/2ৰ প্ৰতিক্ৰম হ'ব 2/1। তাৰপিছত 3 নম্বৰত দিছিলে 8/17 দিছে, 8/17, এতিয়া 8/17ৰ প্ৰতিক্ৰম কি লিখিবা, ওলোটাই দিয়া, 17টো ওপৰত লিখা, 8টো তলত লিখা, মানে 17/8 হ'ব 8/17ৰ প্ৰতিক্ৰম। গতিকে এই দুটা পূৰণ কৰিলে আমি কি পাম, পূৰণফলটো 1 পাম। দি নম্বৰটো কি দিছিলে, 1 দিছিলে, গতিকে 1ৰ প্ৰতিক্ৰম কি হ'ব, 1/1, বা 1ই লিখিব পাৰা, কাৰণ 1ক যেতিয়া আমি 1ৰে পূৰণ কৰিম, পূৰণফলটো কি হ'ব, 1ই হ'ব। ঠিক আছে, এইটো 1 লিখিলোঁ। ই নম্বৰটো অলপ মন কৰা, ই নম্বৰটো তোমালোকে অসুবিধা হ'বা, এইটো কিহত আছে, মিশ্ৰ ভগ্নাংশত আছে। ই নম্বৰটো 2 সমষ্টি 5 ভাগৰ 3, এইটো মিশ্ৰ ভগ্নাংশত আছে। আমি মিশ্ৰ ভগ্নাংশত থাকিলে কি কৰিব লাগিব, অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব। এতিয়া অপ্ৰকৃত ভগ্নাংশলৈ কেনেকৈ নিয়ে চোৱা, ইয়াত কি আছে, 5 আছে, 5টো লিখা, বা ইয়াত কি আছে, 5টো আছে, 5টো তলত লিখা। এতিয়া 5ৰ লগত 2 পূৰণ কৰা, এই দুটা পূৰণ হ'ব, 5 দুগুণ কিমান, 5 দুগুণ হৈছে 10, 10ৰ লগত 3 যোগ কৰা, 10 × 3 হ'ব 13। এইটো কি হৈছে, মিশ্ৰ ভগ্নাংশত আছে, আমি মিশ্ৰ ভগ্নাংশত থাকিলে প্ৰতিক্ৰমলৈ নিব নোৱাৰোঁ, গতিকে মিশ্ৰ ভগ্নাংশৰ পৰা আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব। সেইকাৰণে আমি 5 আছে তলত 5 লিখিলোঁ। এতিয়া এই দুটা পূৰণ কৰা, 5 দুগুণ 10, 10 × 3 13। এতিয়া 13/5ৰ প্ৰতিক্ৰম কিমান হ'ব, 5/13, এইটো ওলোটাই দিলে হ'ল, এইটোৱে হ'ব ইয়াৰে উত্তৰ। এইবাৰ 2 নম্বৰটো চোৱা, 2 নম্বৰটো কি দিছে, মান নিৰ্ণয় কৰা। এ নম্বৰৰ প্ৰথমটো দিছে 6 ÷ 3/8 দিছে, এইকেইটাৰ আমাক কি কৈছে, মান নিৰ্ণয় কৰিবলৈ কৈছে। গতিকে আমি লিখি ললোঁ 6 ÷ 3/8,
ইয়াতে ডিভাইডেড বা হৰণ, অসমীয়াত হৰণ, গতিকে হৰণ হৈ আছে। গতিকে ছিক্স এইটো হৰণটোক আমি পূৰণ যদি কৰোঁ এইটো ওলোটাই দিব লাগিব, মানে এইটো প্ৰতিক্ৰম। গতিকে ওপৰত কি আছে, থ্ৰী আছে, আমি তলত লিখিলোঁ, এইটটো ওপৰত তলত আছে ওপৰত লিখিলোঁ, মানে এইটো ওলোটাই দিলোঁ, বুজি পালানে? ছিক্স আছে ছিক্স লিখিলোঁ, হৰণৰ ঠাইত যদি আমি পূৰণ, যদিহে আমি পূৰণ দিওঁ তেতিয়া এইটো ওলটি যাব, এইফালে থকাটো ওলটি যায়। ইয়াত কি আছে, থ্ৰী বাই এইট আছে, এইটো ওলটি গ'লে কি হ'ব, এইট বাই থ্ৰী। গতিকে এইবাৰ আমি কটাকটি কৰিব পাৰিম, তিনি এক গুণ তিনি, তিনি দুগুণ ছয়, আমি কি কৰিলোঁ, কটাকটি কৰিলোঁ। আৰু ওপৰত কিমান ৰ'ল, এইট ইনটু টু, আঠ দুগুণিমান হ'ল, সকলো তলত এক আছে, একটো নাপাতিলোঁ আমি, কথা নাই, বুজি পালানে? কেনেদৰে কৰিলোঁ, ইয়াত ছিক্স আছে ছিক্স লিখিলোঁ, হৰণৰ ঠাইত আমি পূৰণ কৰিলোঁ, পূৰণ চিন দিলোঁ, পূৰণ চিন দিয়াৰ লগে লগে এই সংখ্যাটো ওলটি গ'ল, থ্ৰী বাই এইট আছিল, এইট বাই থ্ৰী হ'ল। তাৰপিছত আমি দেখা পালোঁ যে এইটোতো আমি কটাকটি কৰিব পাৰোঁ, তিনি এক গুণ তিনি, তিনি দুগুণ ছয় হ'ল, এতিয়া আঠ দুগুণ ষোল্ল, তলত এক আছে, একটো নাপাতিলেও কোনো কথা নাই, গতিকে ইয়াৰ উত্তৰটো হ'ব ষোল্ল। ঠিক তেনেদৰে দুই নম্বৰটো দিছিলে, থাৰ্টি ওৱান ডিভাইডেড বাই টু বাই থ্ৰী দিছে, গতিকে আকৌ থাৰ্টি ওৱান আছে, থাৰ্টি ওৱান লিখিলোঁ, হৰণৰ ঠাইত আমি পূৰণ দিলোঁ, পূৰণ দিচিন দিয়াৰ লগে লগে এইটো কি হৈছিল, ওলটি গৈছিল। ঠিক তেনেদৰে ইয়াতো পূৰণ চিন দিয়াৰ লগে লগে টু বাই থ্ৰী আছিলে নহয়, থ্ৰী বাই কিমান হ'ল, টু হ'ল, মানে পূৰণ চিন যদি তোমালোকে দিয়া এইটো ওলোটাই দিবলৈ পাৰা, এইটো তোমালোকে মনত ৰাখিবা। এতিয়া তাৰপিছত তোমালোকে চোৱা, কটাকটি কৰিব পাৰিবা নেকি, কটাকটি কৰিবতো আমি নোৱাৰোঁ, আৰু তোমালোকে নিশ্চয় জানা থাৰ্টি ওৱানৰ তলত এক এটা আছে, যেনেদৰে আমি ষোল্লৰ তলত একটো নাপাতিলোঁ কিন্তু এক এটা আছে, ঠিক তেনেদৰে থাৰ্টি ওৱানৰ তলতো এক এটা আছে, এইটো তোমালোকে মনত ৰাখিবা। গতিকে এতিয়া তলে তলে পূৰণ কৰা, দুই এক গুণ কিমান হ'ব, দুই, একত্ৰিছ তিনি গুণ কিমান হ'ব, তিনি এক গুণ তিনি, তিনি তিনি গুণ ন, কিমান হ'ল, নাইণ্টি থ্ৰী বাই টু, এইটো কি হ'ল, অপ্ৰকৃত ভগ্নাংশত আছে, আমি কি কৰিব লাগিব, এইটো মিশ্ৰ ভগ্নাংশলৈ লৈ যাব লাগিব, মানে এক নম্বৰৰ ইটো যে আমি কৰিলোঁ, এই এই ইটো দুই সমষ্টি পাঁচ ভাগৰ তিনি, ঠিক তেনেদৰে এইটোক মিশ্ৰ ভগ্নাংশ বুলি কোৱা হয়, এই সংখ্যাটোক আমি এনেদৰে লিখিব লাগিব, লিখিব লাগিলে কি কৰিব লাগিব, নাইণ্টি থ্ৰীক আমি দুয়েৰে হৰণ কৰি দিব লাগিব, গতিকে দুই দুই চাৰি গুণ কিমান হ'ব, আঠ, নৰ পৰা আঠ গ'লে থাকিব এক, ইয়াতে তিনিটো নম্বৰ আনিলোঁ তেৰ হ'ল, দুই ছয় গুণ কিমান, বাৰ, তেৰৰ পৰা বাৰ গ'লে কিমান থাকিব এক, গতিকে আমি কিমান পালোঁ, ভাগফল কিমান পালোঁ, ছিয়াল্লিছ, গতিকে ছিয়াল্লিছ সমষ্টি দুই ভাগৰ এক হ'ব, ছিয়াল্লিছ সমষ্টি দুই ভাগৰ এক, গতিকে এইটোৱে হ'ব ইয়াৰে কুৱেশ্যন নম্বৰ টুৰ এক নম্বৰ আৰু দুই নম্বৰটোৰ উত্তৰ। এনেদৰে তোমালোকে কৰিবা। তিনি নম্বৰটো দিছিল ফিফটি ওৱান ডিভাইডেড বাই ছেভেণ্টিন বাই থ্ৰী দিছে, গতিকে এইটো আমি আগৰ এক নম্বৰ আৰু দুই নম্বৰটো যেনেদৰে কৰিলোঁ ঠিক তেনেদৰে কৰিম, ফিফটি ওৱান আছে, ফিফটি ওৱান লিখিলোঁ, হৰণৰ ঠাইত আমি পূৰণ চিন দিলোঁ, এতিয়া এইটো ওলোটাই দিয়া, ছেভেণ্টিন বাই থ্ৰী আছে, আমি কি লিখিব, থ্ৰী বাই ছেভেণ্টিন লিখিলোঁ, কাৰণ এতিয়া হৰণৰ ঠাইত আমি পূৰণ চিন দিয়াৰ কাৰণে থ্ৰী বাই ছেভেণ্টিন আমি লিখিলোঁ। এতিয়া চোৱা, আমি এইটো কটাকটি কৰিব পাৰিম, সোতৰ এক গুণ কিমান হ'ব, সোতৰ, সোতৰ তিনি গুণ একাৱন, বুজি পালানে, সোতৰ এক গুণ কি হ'ল, সোতৰ, সোতৰ তিনি গুণ একাৱন, গতিকে আমি কটাকটি কৰিলোঁ, তিনি তিনি গুণ কিমান হ'ব, ন, তলত কিমান আছে এক, একটো নাপাতিলেও কোনো কথা নাই, গতিকে তিনি নম্বৰটোৰ এনচাৰ কিমান পালোঁ, আমি নাইন পালোঁ, গতিকে একেবাৰে সহজ, তোমালোকে অলপমান মনোযোগ দিলে তোমালোকে এই অংকবিলাক কৰিবলৈ পাৰিবা। কিন্তু তোমালোকে যদি উত্তৰমালাত গৈ চোৱা অনুশীলনী টু পইণ্ট টুৰ কুৱেশ্যন নম্বৰ টুৰ এৰ প্ৰথমটো আৰু দ্বিতীয়টো, আমি কি প্ৰথমটো কিমান পালোঁ, ষোল্ল, দ্বিতীয়টো ছিয়াল্লিছ সমষ্টি দুই ভাগৰ এক, গতিকে আমাৰ প্ৰথমটো আৰু দ্বিতীয়টো মিলি গৈছে, কিন্তু তৃতীয়টো ইয়াত কিমান দিয়া আছে চোৱা, ফ'ৰ বাই থ্ৰী দিছে তৃতীয়টোৰ উত্তৰ, কিন্তু আমি কিমান পালোঁ, ন পালোঁ, হয়নে? গতিকে ইয়াত তোমালোকৰ এইটো ভুল আছে, কাৰণ মই জানো তোমালোকৰ বহুতেই এই উত্তৰৰ মানত আহি তোমালোকে মিলাই চোৱা, আনচাৰবিলাক মিলিছেনে নাই, এইটো তোমালোকৰ ভুল আছে, তোমালোকে চিন দি ল'বা, বা তোমালোকৰ শ্ৰেণী শিক্ষক সুধিলে তোমালোকক কৈ দিব। চাৰি নম্বৰটো দিছে ফ'ৰ ডিভাইডেড বাই থ্ৰী বাই ফ'ৰ দিছে, গতিকে আগৰকেইটা যেনেদৰে কৰিলোঁ ঠিক তেনেদৰে কৰিম, ফ'ৰ আছে ফ'ৰ লিখিলোঁ, হৰণৰ ঠাইত আমি কি কৰিলোঁ, পূৰণ চিন দিলোঁ, থ্ৰী বাই ফ'ৰ আছে এইটো ওলোটাই দিয়া, কাৰণ পূৰ হৰণৰ ঠাইত পূৰণ চিন দিলোঁ, গতিকে এইটো ওলোটাই দিব পাৰোঁ, ওলোটাই দিলে থ্ৰী বাই ফ'ৰৰ ঠাইত কি হ'ব, ফ'ৰ বাই থ্ৰী। এতিয়া চোৱা, কটাকটি কৰিব পাৰিবা নেকি, নোৱাৰা, কাৰণ ফ'ৰটো ক'ত আছে, ওপৰত আছে, গতিকে ওপৰৰটোৰ লগত কটাকটি কৰিব নোৱাৰা, এতিয়া কি কৰিব লাগিব, ফ'ৰৰ তলত এক আছে বুলি তোমালোকে জানাই,
তাহলে তিনির লগত এক পূরণ করলে কিমান হব তিনি চারি চারি গুণ কিমান হব ষোল্ল চারিটো যদিও ইয়াত লিখিছোঁ চারিটো কিন্তু তলত নাই ওপৰতে আছে কাৰণ চাৰিটোৰ লগত এক এটা আছে বুজি পাইছানে সেইকাৰণে তিনিৰ লগত এক পূৰণ কৰোঁতে কিমান হ'ল তিনি চাৰি চাৰি গুণ হ'ল ষোল্ল কিতাপখনৰ উত্তৰ মানত 16/3 দিয়া আছে কিন্তু তোমালোকে যদিহে বিচৰা এইটো মিশ্ৰ ভগ্নাংশটো লিখি দিব পাৰা মিশ্ৰ ভগ্নাংশত লিখিলে কি কৰিব লাগিব ষোল্লক তিনিৰে আমি হৰণ কৰি দিব লাগিব তিনিৰে কেইবাৰ যাব পাঁচবাৰ যাব কাৰণ ছয়বাৰ দিব নোৱাৰোঁ তিনি ছয় গুণ ওঠৰ ওঠৰটো নাই পোন্ধৰহে আছে ষোল্লহে আছে গতিকে তিনি পাঁচ গুণ পোন্ধৰ ষোল্লৰ পৰা পোন্ধৰ গ'লে কিমান থাকিব এক গতিকে যদিহে আমি মিশ্ৰ ভগ্নাংশত লিখোঁ এইটো অপ্ৰকৃত ভগ্নাংশত আছে মিশ্ৰ ভগ্নাংশত যদিহে আমি লিখোঁ পাঁচ সমষ্টি তিনি ভাগৰ এক হ'ব কিন্তু এনেদৰে লিখিলেও তোমালোকক শুদ্ধ হ'ব তোমালোকে যেনেদৰে বিচৰা ঠিক তেনেদৰে লিখিবা পাঁচ নম্বৰটো দিছিল তিনি হৰণ দুই সমষ্টি চাৰি ভাগৰ এক দিছে এইটো মন কৰা এইটোত কি আছে মিশ্ৰ ভগ্নাংশত আছে তোমালোকে এক নম্বৰৰ ই নম্বৰটোত প্ৰতিক্ৰম নিৰ্ণয় কৰাৰ ই নম্বৰটোত কি আছিল মিশ্ৰ ভগ্নাংশত আছিল আমি কি কৰি লৈছিলোঁ তোমালোকৰ মনত আছেনে মই অলপ আগতে তোমালোকে চালা ভিডিঅ'টো যে পাঁচ দুগুণ কিমান আছে এনেদৰে পূৰণ কৰিছিলোঁ তলত পাঁচ পাঁচ দুগুণ দহ দহাই তিনিয়ে তিয়াৰ হৈছিল ঠিক তেনেদৰে এইটো আমি মিশ্ৰ ভগ্নাংশত আছে গতিকে এইটোক আমি কি কৰিম অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাম গতিকে তিনি হৰণ লিখিলোঁ কাৰণ মিশ্ৰ ভগ্নাংশত থাকিলে আমি হৰণ পূৰণবিলাক আমি কৰিবলৈ নোৱাৰোঁ বা চেঞ্জ কৰিবলৈ আমি নোৱাৰোঁ হৰণৰ ঠাইত পূৰণ লিখিব নোৱাৰোঁ গতিকে মিশ্ৰ ভগ্নাংশৰ পৰা আমি অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব গতিকে তলত ফ'ৰ আছে ফ'ৰ লিখা চাৰি দুগুণ কিমান হ'ব আঠ আঠৰ লগত এক যোগ কৰিলে কিমান হ'ব ন এনেদৰে মিশ্ৰ ভগ্নাংশত থাকিলে তোমালোকে অপ্ৰকৃত ভগ্নাংশলৈ লৈ যাব লাগিব মই আৰুবাৰ কৈছোঁ চোৱা ফ'ৰ আছে তলত ফ'ৰ লিখিলোঁ এই দুটা পূৰণ হয় যিয়ে সংখ্যা নহওক কিয় অপ্ৰকৃত ভগ্নাংশৰ পৰা মিশ্ৰ ভগ্নাংশৰ পৰা অপ্ৰকৃত ভগ্নাংশলৈ নিব লাগিলে এই দুটা পূৰণ কৰিব লাগিব চাৰি দুগুণ হৈছে আঠ আঠৰ লগত এক যোগ কৰোঁতে হ'ল ন গতিকে আমি এইকেইটাৰ নিচিনাকৈ পাই গ'লোঁ থ্ৰী ডিভাইডেড বাই নাইন বাই ফ'ৰ পালোঁ গতিকে এইবাৰ আমি পূৰণ চিন দিব পাৰিম গতিকে থ্ৰী লিখিলোঁ হৰণৰ ঠাইত পূৰণ চিন দিলোঁ দিয়াৰ লগে লগে নাইন বাই ফ'ৰটো কি লিখিম আমি এইকেইটাৰ নিচিনাকৈ ওলোটাই দিম নাইন বাই ফ'ৰটো হ'ব ফ'ৰ বাই নাইন এতিয়া চোৱা আমি কটাকটি কৰিব পাৰোঁ তিনিৰে নাইনক তিনি এক গুণ তিনি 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 গুণ কিমান হ'ব ন গতিকে ওপৰত কিমান হ'ল চাৰি এক গুণ চাৰি তলত হ'ল তিনি গতিকে ফ'ৰ বাই থ্ৰী হ'ল ইয়াৰে উত্তৰ মানত টুৱেল্ভ বাই ওৱান দিয়া আছে কিন্তু ইয়াৰ উত্তৰটো হ'ব ফ'ৰ বাই থ্ৰী গতিকে এইখিনি আছিল আজিৰ এই ভিডিঅ'টোত নেক্সট ভিডিঅ'টোত মই তোমালোকক কুৱেশ্যন নাম্বাৰ টুৰ বি নম্বৰৰ পৰা সমাধান কৰি দিম ডেছক্ৰিপশ্যনত লিংকবিলাক দিয়া থাকিব তাত ক্লিক কৰি তোমালোকে চাবা আৰু যদিহে বিচাৰি নোপোৱা কমেণ্ট কৰি সুধিলেও মই তোমালোকক লিংকবিলাক দিম